ৰেকটো ৰত্নাকৰ ওৰা আছিল পাছত কি হল হেই ৰত্নাকৰে বাল্মীকি হৈ এদিন ৰামায়ণ লিখিলে কিন্তু এটা অনুৰোধটো কৰিব পাৰো এই গাঁওখন তই কেতিয়াও এৰি নাযাবি কি হলো হীরা আজি দেখোন মুখ বন্ধ করে ঘর সোমালিহি কারোবার লগত কাজিয়া পেছাল করে আহিলি নেকি মোর দেখোন সদায় কাজিয়া লাগে সেটনো কি ডাঙর কথাটো আজিনো কার লগত কাজিয়া লাগিলি আজি আজি কাজিয়া করা নাই ওমা তেনেহলে মনটো কিয় বেয়া করে আছো আজি হঠাতে নিজকে চিনি পোৱা যেন লাগি গলো মা ইমান দিনে তোমালোকে তুমি দেউতাই মোক যিবোৰ গালি দি আছিলা সেইবোৰকে নিজৰ চিনাকি নিজৰ পৰিচয় বুলি ভাবি আহিছিলো ভাবিছিলো সেইবোৰৰ বাহিৰে চাগে মোৰ বেলেগ কোনো চিনাকি বা পৰিচয় নাই কিন্তু আজি আজি বিমানে মোক এটা বেলেগ পরিচয় দিলে জানা মা মই বলে এখন গাঁৱৰ মাষ্টৰনী গাঁৱৰ এই জীৱনবোৰৰ মাষ্টৰনী সি মোক নমস্কাৰ বাইদেউ বুলিও ক'লে যেনেকৈ মাষ্টৰনীবোৰক কয় কিবা এটা ভাল লাগি গ'লো মা হঠাৎ যেন মই পৰীক্ষাৰ বহীখনত সদায় শূন্য পাই থকা সেই ছোৱালীজনীয়ে হঠাৎ 100 নম্বৰ পাই গ'লো আজি আৰু এটা কথা অনুভৱ হ'ল জানা মা কি বিমানে মোক অনুরোধ করেছে মই যেন এখন গাঁও এড়ি থাকি কেতিয়াও নাযাও মোক বোলে এই গাঁওখন খুব দরকার সেই কথাটোকে সকলোৱে কয় কিন্তু যদি মই বিয়াত বহু মইতো এখন গাঁও এড়ি থৈ যাব লাগিব এই গাঁওখন এবার মোক বিদায় দিব কিন্তু মই জানো পাৰিম সেই গাঁওখন গাঁৱৰ মানুহখিনিক বিদায় দিব ছোৱালীবোৰৰ জীৱনবোৰ এনেকুৱাই হয় সকলো ছোৱালীয়ে নিজৰ আপোন মানুহখিনিক বিদায় দি কিছুমান নতুন মানুহৰ ভিৰৰ মাজত সোমাই পৰিব লগা হয় চাবি অৰ্জুনে তোক এই ভিৰৰ মাজত খুব ভালদৰে বাট দেখুৱাই লৈ যাব কিন্তু সেই ভিৰৰ মাজৰ পৰা আমাৰ এই গাঁওখনক মই দেখা পাম নে মা সেই গাঁওখনটো বহুত বহুত পিছপৰা বহুত ঘোকত গাঁও নহয়
হয় ভাল চাউল আছে নে নাই? মোৰ দোকানত বেয়া বস্তু নাৰাখো। আৰে মইনা তই বেলেগ দোকানদাৰী কৰিছ নহয়, বেয়া বস্তু নাৰাখ হয়। নাই এনেই আৰু, তোৰ দৰে দোকানদাৰীনো ক'ত কৰিব পাৰিম। হলেও তই খুব ভালকৈ কৰিছ দে, দোকানৰ মাল দেখিয়ে গম পাইছো। বিয়াখনলে যাবলৈ মনটা আছিল, কিন্তু প্ৰণীতাৰ সময়টো একেবাৰে ওচৰ চাপি আহিছে। এইখিনি সময়ত তাই কেনেকৈ এৰি থৈ যোৱাটো? মোৰ প্ৰমোশ্যন কনফাৰ্ম হৈছে। এ বঢ়িয়া, এইটোতো বৰ ভাল খবৰ ছাৰ। চাৰি বস্তা আনিছো, এসপ্তাহ হলে চলি যাব। মই নাৰি কেনে আছ তহঁত? ভালে আছো, এই ইয়াৰ লগতে লাগি আছো। আহিলি যে, চিন্তা কৰিব নালাগে দে, তহঁতৰ দোকানখন নিবলৈ অহা নাই, মাতিবলৈহে আহিছো। হোৱা এইখন কি? এইখন বিয়া। বিয়া? বিয়া? অঁ বিয়া, ঘৰৰ মানুহে ঠিক কৰিছে। ঘৰৰ মানুহে আপত্তি কৰা নাই? আপত্তি কৰিছে, বহুদিন ঘৰৰ পৰা বাহিৰত থাকিলোঁ যে, বিভিন্ন ধৰণৰ প্ৰশ্নও কৰিছে। হলেও ঘৰৰ মানুহ যে মৰমখিনি এৰিবও নোৱাৰে। দৰাই কৰে কি? গুৱাহাটীৰ দোকানী কাপোৰৰ। মই একো আপত্তি কৰা নাই, বহুদিন ঘৰৰ অবাধ্য হৈ চলি আছিলোঁ যে, এতিয়া ঘৰৰ অলপ বাধ্য হৈ চলোঁ, কি জানিবা অলপ সুখৰ মুখ দেখা পাওঁ। বিয়াখনলৈ যাবলৈ মনটা আছিল, কিন্তু প্ৰণীতাৰ সময়টো একেবাৰে ওচৰ চাপি আহিছে। এইখিনি সময়ত তাই কেনেকৈ এৰি থৈ যোৱাটো সম্ভৱ নহ'ব। তথাপি কৈছোঁ, বিয়া হ, সুখীও হ, সেইবুলি সীতা হৈ আকৌ জুইত জঁপিয়াবলৈ নাযাবি। প্ৰণীতাৰ দশা দেখিছ নহয়, তেনেকুৱা দশা আৰু কাৰোৰে নহওক সেইটোকে বিচাৰোঁ। তেনেকুৱা দশা হ'বলৈ মই কেতিয়াও নিদিওঁ, তই দেখোন মোক জানই। পিছে তোৰ কথা ক, তোৰ বিয়াখন খাইহে মই মোৰ বিয়াত বহিম বুলি ভাবিছিলোঁ, তই দেখোন পিছুৱাই আছ। ঐ চাবি আকৌ, ৰৈ ৰৈ বিৰক্তি হ'লে ইন্সপেক্টৰটোৱে বেলেগ কাৰোবাক সোমোৱাই ল'ব। ল'লে ল'ব, মই অকণো বেয়া নাপাওঁ। সেইবুলি স্বাৰ্থপৰ হৈ সকলো দলিয়াই পেলাই মইতো আৰু কইনা সাজিব নোৱাৰোঁ ন। বল প্ৰণীতাক মাথাৰ লগাই যাবি, আহ। অপৰিণিতা, চাচোন কোন আহিছে। বৰ কষ্ট হৈছে নহয় তোৰ, সেইকাৰণে আমাৰ মাহঁতে কয় মা খোৱাটো ইমান সহজ নহয়। প্ৰণীতা, তাইৰ বিয়া, তোক মাতিবলৈ আহিছে, তাইক কৈছোঁ মই অলপ সাৱধান হৈ চলিবলৈ, যাতে তোৰ দৰে দশা নহয় তাইৰ। ঠিকেই কৈছা, নিজৰ সংসাৰখনৰ কাৰণে কষ্ট কৰিবি, কিন্তু নিজক কেতিয়াও বিসৰ্জন নিদিবি। আমি ছোৱালীবোৰ দেৱী নহয়, তেজমঙহৰ মানুহ হয়, আমাক পূজাও কৰিব নালাগে,
আৰু চেক বুজি আমাক বিসৰ্জন দিব নালাগে। কেৱল অকণমান সাধৰ মৰম কৰিলেই হ'ল, আমিতো তাতেই সন্তুষ্ট হৈ পৰোঁ। হয় ছাৰ, হ'ব ছাৰ, থেংক ইউ ছাৰ, অ'কে। এই ফাইলটো ইয়াতে ৰাখা, অলপ পিছত চাই দিম। কি হ'ল ছাৰ, কোনে ফোন কৰিছিল? ওপৰৰ অফিচাৰে ফোন কৰিছিল। কি গ'ল আপুনি? মোৰ প্ৰমোশ্যন কনফাৰ্ম হৈছে। এ বঢ়িয়া, এইটোতো বৰ ভাল খবৰ ছাৰ। ভাল খবৰটো হয়েই, কিন্তু তার লগতে এটা বেয়া খবরও আছে। বয়া খবর? কি বয়া খবর স্যার? প্রমোশনের পাছত মই এই ঠাইডোখর এৰিব লাগিব। কোক যাব লাগিব বা? নতুন ঠাইত পোস্টিং হব বুলি শুনিছো। ও, এটো তো হবই স্যার। কিন্তু হীরাকো লগত লৈ যোৱা হলে ভাল আছিল। হীরা, তই গুছি আহিলি যে, প্রণীতাক এৰি আহিব নালাগিছিল। ৰসকী বুঢ়ীয়ে কৈছে বৰ ভাল নহয় বুলি অৱস্থা। রাখে হৰি ইয়াতে তাইক এৰি যাব লগা হলে বৰ কষ্ট হব মোৰ। সেইকাৰণেতো কৈ আছো, সোনকালতে বিয়াখন পাতি ফেলক। সেই কামটোৱে কৰিব নোৱাৰো। সেই কামটো কৰিবলৈ যাওঁতে হীৰাৰ দৃষ্টিত মই স্বাৰ্থপৰ হৈ পৰিম। একে কি ভাবে নাজানো, কিন্তু তাইৰ চকুত মই নিজকে কেতিয়াও সেৱা কৰিব নোৱাৰো, কেতিয়াও নোৱাৰো। হীৰা, তই গুচি আহিলি যে, প্ৰণীতাক এৰি আহিব নালাগিছিল। বিৰাট মূৰটো বিষাইছে অ, প্ৰণীতাই ক'লে ঘৰত গৈ শুই থাকিবলৈ। তাই ঠিকেই আছে অ? ঠিকেইতো আছেই, হঠাতে বা কি হৈ যায়। আঁঠুৱাখন ঠিক কৰি ল। কি হলনো, কেলে চিঞৰিছ? আমি এতিয়াই গৈ ৰসকী বুঢ়ীক মাতি আনো, গৈছোন যোৱা। কিয়, কি হৈছে? প্ৰণীতাৰ গাটো বোলে বৰ বেয়া, হীৰা গলেই, তুমি যোৱা সোনকালে। ৰ'ব তেনেহ'লে।
হেৰি শুনকচোন। হয় কওকচোন। বাৰু এইখনেতো চেকনি ধৰা গাঁও নহয় জানো? হয় হয়, ইয়াতে প্ৰণীতা নামৰ এজনী ছোৱালী, মানে তিৰোতা এজনী থাকে নেকি? হয় হয় আছে। পিছে আপোনালোক কোন? প্ৰণীতাক কিয় লাগে? আমাৰ গাঁৱতে তাইৰ বিয়া হৈছিল। গিৰিয়েকৰ অত্যাচাৰৰ পৰা আমিয়ে তাইক বচাই ৰাখিছিলোঁ। আমি তেওঁক আমাৰ ভগ্নী জ্ঞান কৰিছিলোঁ, সেইকাৰণে ভাবিলোঁ আমি দুয়োটাই এবাৰ খবৰ লৈ আহোঁ। আচলতে তেওঁক আমি ভগ্নী জ্ঞান কৰিছিলোঁ, সেইকাৰণে ভাবিলোঁ ভনীজনীৰ খবৰ এটা লৈ আহোঁ, ভাগিন বা ভাগিনী যিয়ে নহওক। যদি আপুনি বেয়া নাপায় ঘৰটো দেখুৱাই দিব নেকি? নহ'লে মানে ইমান ডাঙৰ গাঁওখনত আমি দুটাই মিছাতে অনাই বনাই ঘূৰি ফুৰিব লাগিব। মই দেখুৱাই দিব পাৰিলোহেঁতেন, কাণখন এৰিব নোৱাৰো নহয়। গুণ ল, গোটেই মাল নাপালোঁ, আধাহে পালোঁ। ঠিক আছে বাৰু, তই বেগখন ইয়াতে থ আৰু এওঁলোকক তই ৰণিতা ঘৰলৈ লৈ যা। এইমাত্ৰতো মই প্ৰণীতাহঁতৰ ঘৰ আগেদি আহিছোঁ, সিহঁতৰ ঘৰলৈ দেখোন বহুত মানুহ দৌৰাদৌৰিকৈ গৈ আছে। ইমান মানুহ যে! আমি আচলতে এবাৰ প্ৰণীতাৰ খবৰ ল'বলৈ আহিছোঁ। ভালেই কৰিছে, মাকৰ লগতে কেঁচুৱাটোৰ খবৰ লৈ যাব পাৰিব। কেনে আছে তাই, ভালে আছেনে? ৰচকী বুঢ়ীয়ে কৈছে বৰ্তা ভাল নহয় বুলি অৱস্থা। প্ৰণীতাৰ বোলে গাটো বেয়া, তাইৰ ঘৰত বহুত মানুহ। তেনেহ'লে আজি ভাল খবৰটো পাওঁ। ভাল খবৰটো পোৱাৰ পিছত আমি চাগে আৰু এটা ভাল খবৰ পাম। পাবতো লাগে, হীৰাই ইমান দিনে অপেক্ষা কৰি আছিল প্ৰণীতা মাক হোৱাটো, আৰু মোকো ৰবলৈ কৈছিল। তেনেহ'লে ৰবলৈ দৰকাৰ নাই, বিয়াখন সোনকালেই পাতি পেলাওক ছাৰ। প্ৰমোশ্যন লৈ ইয়াৰ পৰা বিদায় লোৱাৰ আগেই আমি কিন্তু আপোনাৰ বিয়াখন খাব পাব লাগিব। পাবা পাবা, এতিয়া আৰু কোনো জেমেলা নাই, ইমান দিনৰ অপেক্ষাৰ অন্তত বিয়াখন পাতিম, তাতো আকৌ গাঁওখনৰ আটাইতকৈ জনপ্ৰিয় ছোৱালীজনীৰ লগত। গতিকে বিয়াখন খুব ধুমধামেৰে পাতিব লাগিব, বুজিছা? খুব ধুমধামেৰে। ভাল নহয়, বহুত চেষ্টা কৰিলোঁ। যা চাই আহ এবাৰ, যা চাই আহ এবাৰ তাই, যা। কি কি নেকি ৰাখে হৰি